फ्रेंड्स वेलकम बैक टू माय चैनल मम एंड बेबी एंड हैप्पी फ्रेंडशिप डे। मैं आज ब्लॉग तो संडे शूट कर ब्लॉग तो अहकाल पा और इतना एट ब्लॉग आरम्भ कर डेली लाइफ बुलिये कब पारे मैं अपना जीखी पारो देखा आज मैं कि नकरो फ्रेंडशिप डे और मैं कह दी यू स्टेमियोर मोर तक प्रडक्ट आए यू हल आपनर चुलित आमला भिंगराज ऑयल है हेयर ऑयल है बहुत बेसि भल है मैं आज कई दिन यूज हेयर फॉल कमे और बहुत भल है और मैं यूर लिंक तो डेस्क्रिप्शन बक्स दीम आप यूज करे बहुत बेसि भल प्रडक्ट है स्टेमियो आमला भिंगराज ऑयल। सो इतना ब्लॉग तो स्टार्ट कर दूँ इतना अकन मैं बजार जाओ एक्चुअलि फ्रेंडशिप डे है और अक मैं मैंने सेंडल किनबा आए तो सेंडल की कि सब खेल मैं देखाई थी अपना ब्लॉग तो चाय एंड सेंट्रल मॉल रिलायंस फुटप्रिंट जाऊँ साँ जो क्या भल लगे लग आप देखो। सो आम इतना फर्स्ट फ्लोर आहिसु आरु रिलायंस फुटप्रिंट खन आसे फर्स्ट फ्लोरते लेफ्ट साइडे आरु आमार अकल सेंट्रल मॉलते आसे गुवाहाटी। मोर एजो सेंडल भल लगे एजो लम भाई और साँ की कलेक्शन आहिसे मैं जिमानखिनि पारु आपनलोक कैप्चर कर देखाई आसो और मैं बहुत बसर केटवर्कर सेंडल यूज करान अफ माइ फेभरेट ब्रेड फुटर मैं सेंडल जोतार वन अफ माइ फेभरेट ब्रेड है सेंडलर बहुत बेसि भल यूज है बहुत दिन लास्टिंग अलग कस्टलि हम पे बट इट्स गुड मैं बहुत बेसि भल पाँ जो क्या यूज करा ना आज लगे मैं फीडबेक दूँ जो एबार यूज कर सब बहुत बेसि भल है। गेट वन फ्री सो सो मैं जो तो देखाई अपने तारे जो दूटा लय फ्री है दाम अपना देखाल 2095 और एटार दाम 1700 समथिंग तारे लगत आरो एटा मैं लब पारो हेतु मैं फ्री पाई जा माने दुटा लाले एटा फ्री है। सो भाबिसो तीनटाय लय लो और आपन लगे आहिबो पारे भाल अफार दी आसे केटवाक जेतु ब्रेंड है भाल अफार दी आसे आहिबो पारे ठीक आसे एजुर एजुर लय लो एजुर दाम तो किमान आसिले एजुर प्राइस आपनार 2199 तो मैं तीन जोर सेंडल लैस इ कम दाम हम सीजोर मैं फ्रीत पा और इतना एडिडास शोरूम तो सोमाई गौतम क्या सेंडल लब सो अक देखाई दी बेसि देखा नो और ये सेंडल जो लैसे ही मैं यारे कोड नम्बर तो दूसरे चाय लग यजोर दाम से 1499 माने 1500 के एक टका कम है कि मैं गोटेखी दी दूँ जो अपने भल लगे अनलाइन पर्चेस कर
উঠিবা প্রিন্স কোন খনত উঠিবা বাও বাই বাই ফ্রেন্ডস মই সেন্ডেল কিনিলো আৰু অফাৰটো বহুত বেছি ভাল হৈছে তাৰ মানে আপোনালোকে যিকোনো দুজোৰ ল'লে এজোৰ ফ্রি আৰু এনেকুৱা নহয় যে অকল লেডিজৰ ল'ব লাগে আপোনালোকে যিকোনো দুজোৰ ল'ব পাৰে জেন্টছৰো ল'ব পাৰে লেডিজৰো ল'ব পাৰে আৰু ফ্রি যোৰ বাচ্চাৰো ল'ব পাৰে ফ্রি মানে কেনেকুৱা হয় মানে নিয়মটো হ'ল যে আপোনালোকে ধৰক মই এতিয়া ধৰক 2000 মানে 2100 টকাৰ দুজোৰ চেণ্ডেল ল'লোঁ ধৰক আৰু তাৰে পিছত 2100 টকাৰ এজোৰ তলৰ চেণ্ডেল মানে অকণমান 2100 টকাৰ অকণমান কম দামৰটো ল'লে আপুনি সেইযোৰ আপুনি ফ্ৰী পাই যাব মানে সেইটো দুজোৰৰ লগত এজোৰ ফ্ৰী তো মই যোনটো 1700 চামথিঙৰ যোনটো ল'লোঁ মই সেইটো ফ্ৰী পালোঁ কাৰণ সেইযোৰ সবতছে কম দাম আছিল বাকীকেইযোৰ দাম আছিলে সো সেইযোৰ ফ্ৰী হৈ গ'ল আৰু মই মোৰে ল'লোঁ কাৰণ গতমৰ এডিডাছৰ চেণ্ডেলযোৰ ল'লে সেয়াৰ আৰু প্ৰিন্সতো বহুত কিবা কিবি লোৱা গৈছে তো সেয়া লোৱা নাই সেইকাৰণে ময়ে লৈ ল'লোঁ আৰু তিনিযোৰ ঘৰত গৈ লগ পাই আছোঁ আপোনালোকক তাতে ঘৰত গৈ মাত্ৰ প্ৰিন্সৰ বাৰ্থডে কাৰণে ৰিটাৰ্ণ গিফ্ট কিবা কিবি মই অৰ্ডাৰ দিছিলোঁ এমাজনত আহি পাইছে তো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো চাই থাকিব হাই ফ্ৰেণ্ডছ মই আহি পালোঁ আহি পাই ভাত চাত খাই মাত্ৰ এতিয়া গধূলি হৈছে ইভিনিং হৈছে তো ভাবিছোঁ এতিয়াই ব্লগটো এণ্ড কৰোঁ অকণমান বস্তু দেখুৱাব আছে কৈছোঁ যিহেতু দেখুৱাম বুলি অনলাইন কিবা কিবি আহিছিলে সেইবোৰে দেখাই দিওঁ আপোনালোকক মই অনলাইন মানে অনলাইন নহয় চৰি এইটো মই ৰিটাৰ্ণ গিফ্টৰ কাৰণে ফেঞ্চি বজাৰ ব্লগটোত যোনটো মই দেখুৱাইছিলোঁ আপোনালোকক এনেকুৱা মই টিফিন কিনিছোঁ কিছুমান বহুতকেইটা আনিছোঁ এনেকুৱা এইটো হ'ল আপোনাৰ এনেকুৱাও কৰিব পাৰি আৰু নহয় নহয় নকৰি আৰু আপোনাৰ এইটো মানে এনেকৈ প্লেটটোত থৈ এনেকৈ দি এইটো ডাঙৰ হৈ যায় টিফিনটো মানে এনেকুৱা এনেকুৱা মই বহুতকেইটা বহুতকেইটা আনিছোঁ এনেকুৱা মানে বেলেগ বেলেগ কালাৰৰ বেলেগ বেলেগ প্ৰিণ্টৰ আনিছোঁ এনেকুৱা পিংক কিবা কিবি আনিছোঁ ৰিটাৰ্ণ দি আৰু নকৰিবা প্ৰেছ আৰু অনলাইন মই আনিছিলোঁ ৰিটাৰ্ণ দি এইবোৰ বেগ হয় বাচ্চাৰ কাৰণে বেগ হয় বেলেগ বেলেগ বেগ হৈ আছে ইয়াতে কেতিয়াবা ইয়াতে টিউশ্যন বা কেতিয়াবা ক'ৰবাত গ'লে ৱাটাৰ বটল বা যিকোনো কিবা এটা বস্তু সোমাই মাত্ৰ জাষ্ট এনেকুৱা কৰি বেক চাইডে হেং কৰিব পাৰে জাষ্ট এনেকৈ ল'লে হ'ল বেক চাইডে মই এইটো এমাজনৰ পৰা লৈছিলোঁ এনেকুৱা বহুত বেলেগ বেলেগ কালাৰো আহিছে ব্লু য়েল্ল' এনেকুৱা বহুত কিবা কিবি কালাৰো আহিছে 12খন আহিছে 12টা ছেট আনিছিলোঁ আৰু মই অনলাইন অৰ্ডাৰ কৰিছিলোঁ যিহেতু মই তাতে নাপালোঁ ফেঞ্চি বজাৰত পোৱা নাছিলোঁ প্ৰিন্স লিখা থকা মই বেলুন বিচাৰিছোঁ বাকী বেলুন পালোঁ বাৰু কিন্তু প্ৰিন্স লিখা থকা বেলুন পোৱা নাছিলোঁ আৰু মোৰ প্ৰিন্সৰ বাৰ্থডে যিহেতু মই বিচাৰি বিচাৰি ওলালোঁ এমাজনৰ পৰা লৈছিলোঁ এইটোৰ দাম হৈছে আপোনাৰ 399 লৈছে ইয়াতে 1, 2, 3, 5টা আহিব বেলুন এনেকুৱা ফইল বেলুন তো এইটো মই এমাজনৰ পৰা লৈছোঁ আৰু আৰু য়েল্ল' আৰু ব্লেক থিম যিহেতু চ' মই এইটো পিকাচু বেলুন ইয়াতেও আছে 8টা নে 12টা আছে কিবা মানে এইটো ফুলাব লাগিব পিকাচু বেলুন হয় ফইল বেলুন এইবোৰ বাৰ্থডে ব্লগটোতে দেখিব আৰু এতিয়া নখুলোঁ বাৰু কাৰণ বেয়া হৈ যাব পাৰে যিহেতু বাৰ্থডে আহি আছে বেছিদিন নাই আৰু ফাৰ্ষ্ট টাইম পৰা মই প্ৰিন্সৰ কাৰণে লৈছোঁ এইটো নাইট ড্ৰেছ ইয়াত নাইট ড্ৰেছ সি নাইট ড্ৰেছ বহুত ভাল পায় আৰু এইটো নাইট ড্ৰেছ লৈছোঁ এইটো মিকি মাউছ আৰু এইটো পেণ্টটো এইটোৰ আপোনাৰ প্ৰাইচটো ফাৰ্ষ্ট টাইম পৰা লৈছোঁ এইটো প্ৰাইচটো আই থিংক 500 লৈছিলে কিবা 500 লৈছিলে মই এইটো পেলাই দিলোঁ 500 লৈছিলে আৰু এইটো প্ৰিন্সৰ কাৰণে এটা যিহেতু গৰম হয় বাৰ্থডে দিনাখন পিন্ধিবৰ কাৰণে শ্বাৰ্ট টাৰ্ট আনা আছে বাৰু কিন্তু গৰম লাগিব পাৰে চ' মই এনেকুৱা এটা টি শ্বাৰ্ট এটা লৈছোঁ শ্লিভলেছ হয় আৰু একজেক্টলি ব্লেক এণ্ড য়েল্ল' মিলি গৈছে চ' মই এইটো অৰ্ডাৰ দিছোঁ তাৰ কাৰণে এইটো ফাৰ্ষ্ট টাইম পৰা আনিছোঁ এইটোৰ প্ৰাইচ হৈছে আপোনাৰ 599 এইটো 599 হৈছে আৰু এটা বস্তু আনিছোঁ মই এইটো গম পাইছেনে এইটো স্কাই লেণ্টাৰ্ণ এইটো যে আকাশত উৰাই এটা প্লেন কৰিছোঁ যদি পাৰোঁ ব্লগত দেখাব পাৰোঁ আৰু নাজানো কিন্তু যদি পাৰোঁ আমি গোটেইবোৰে একদম প্ৰিন্সৰ বাৰ্থডে একদম লাষ্টত এণ্ডত আমি এনেকুৱা কেইটামান উৰাই দিম আৰু আকাশত এনেকুৱা মই বহুত বেছি ভাল পাওঁ দিৱালীটো আনিছিলোঁ তো এইকেইটা এমাজনৰ পৰাই মই অৰ্ডাৰ দিছোঁ আনিছিলোঁ আৰুতো বাকী শ্বপিংবোৰ আপোনালোকক দেখুৱাইছোৱে বাৰ্থডে শ্বপিং ব্লগটোত আৰু এইটো প্ৰিণ্ট যে উলাই থৈ দিছে মোক পিন্ধিব দিছে ছোৱালী পিন্ধাই পিন্ধি দেখালোঁ আপোনালোকক
এনিৱেজ আজি ব্লগটো এইখিনিতে এণ্ড কৰোঁ আৰু বেছি দীঘলীয়া নকৰোঁ, এনেই দীঘল হৈয়ে গ'ল চাগে বহুত ব্লগটো। চ' ফ্ৰেণ্ডছ, আপোনালোকে বাৰ্থডে ব্লগটো চাব, নেক্সট বাৰ্থডে ব্লগেই আহিব কাৰণ যিহেতু প্ৰিন্সৰ বাৰ্থডে আহিয়ে আছে ছেটাৰডে 7 আগষ্টত। চ' বহুত বেছি এক্সাইটেড হয়, যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু প্ৰিন্সক আশীৰ্বাদ দিব, বাৰ্থডে আহি আছে। চ' আজিৰ ভিডিঅ'টো ইমানেই, বাই, লাভ ইউ এণ্ড হেপী প্ৰিন্সিপ ডে'।